নমস্কাৰ বন্ধু বান্ধৱীসকল মোৰ চেনেলটোলৈ আপোনালোকক স্বাগতম জনাইছোঁ ৰাভা পিছনীয়া ব্লগছলৈ আৰু আজি মোৰ ৰেচিপিটো কি বনাই আছোঁ দেখুৱাই থাকিম চাই থাকক দেই আজি ৰেচিপিটো হৈছে লাই শাক আৰু গাহৰি মাংস এতিয়া মই কেৰাহীটো গৰম কৰি লৈছোঁ তাতে মিঠাতেল অকণমান দি দিছোঁ মিঠাতেল বেছি দিব নালাগে কাৰণ গাহৰি মাংসত অকণমান মিঠাতেল দিলেই হৈ যায় কেৰাহীটো গৰম হোৱাৰ পিছত আমি এতিয়া দি দিম গাহৰি মাংসখিনি মই বইল কৰি থৈ দিছিলোঁ আগতে বইল কৰা গাহৰি মাংসখিনি দি পেলাই আপোনালোকে অকণমান লাৰি দিব মাংসখিনি যাতে গোটেই যিখিনি অলপমান মিঠাতেল আছিলে সেইখিনি লাগি যায় আৰু তাৰপিছত জলকীয়া আৰু পিঁয়াজ দি দিব জলকীয়া পিঁয়াজ দি পেলাই অকণমান লাৰি থাকিব এতিয়া দি দিব জিঞ্জাৰ গাৰ্লিক পেষ্ট মই কেঁচাকৈ এনেকৈ খুন্দি থৈ দিছিলোঁ এতিয়া মই তেনেকৈ দি দিলোঁ আৰু আপোনালোকেও তেনেকৈ দি দিব এতিয়া মই দি দিম বিলাহী বিলাহীখিনি মই আগতে কাটি থৈ দিছিলোঁ মই বিলাহী ভাল পাওঁ তাৰ বাবে মই বিলাহী অলপমান কাটি দি দিলোঁ আৰু আপোনালোকে যদি ভাবে বিলাহী নিদিওঁ বুলি তেনেহ'লে সেইটো আঁতৰাই থৈ দিবও পাৰে আৰু এতিয়া মই দি দিম বিলাহীৰ পিছত হালধি গুড়ি অলপমান দি দিম আৰু হালধিখিনি দি পেলাই আপোনালোকে অকণমান লাৰি দিব আৰু লগে লগে ঢাকনিখন দি নিদিব হালধি দিয়াৰ পিছত যদি আপোনালোকে ঢাকি থৈ দিয়ে তেনেহ'লে হালধিৰ গোন্ধটো ওলায় গতিকে অলপমান এনেকৈ লাৰি থৈ দিব এতিয়া ঢাকনিৰে মাংসখিনি ঢাকি থৈ দিম আৰু আপোনালোকেও ঢাকি থৈ আৰু ইয়াত দেখিছেই নহয় লাই শাক আজিকালি ঘৰত নাপায়েই বজাৰৰ পৰা কিনি আনিব লগা হয় গতিকে লাই শাকটো মই বজাৰৰ পৰাই লৈ আনিলোঁ আৰু এতিয়া ঢাকনিখন গুচাই পেলাই মাংসখিনি ধুনীয়াকৈ এবাৰ লাৰি চালোঁ দেখিছেই নহয় কালাৰটো ইমান ধুনীয়াকৈ হৈছে এতিয়া আপোনালোকে সোৱাদ অনুসৰি নিমখ অকণমান দিব আৰু আপোনালোকে যদিহে নিমখ অকণমান বেছিকৈ খায় তেনেহ'লে অলপ বেছিকৈ দিব আৰু যদিহে অলপ কম খায় কমকৈ দিব আৰু নিমখ কমকৈ খাব পাৰিলে স্বাস্থ্যৰ কাৰণে বহুত ভাল আৰু মই যিহেতু অলপমান কমকৈ নিমখ খাওঁ গতিকে মই অলপমান কম নিমখ দি দিলোঁ এতিয়া মই মচলা গুড়ি অলপমান দিছোঁ মই মচলা খাই ভাল পাওঁ গতিকে মই দিলোঁ ৰেড চিলি পাউডাৰ ধনিয়া পাউডাৰ জিৰা গৰম মচলা পাউডাৰ অলপ অলপ দি দিলোঁ
আৰু আপোনালোকে নিদিবও পাৰে যদিহে মছলা নাখাওঁ বুলি ভাবে তেনেহ'লে মছলা নিদিলেও হৈ যায় কিন্তু মই ভাল পাওঁ মছলা খাই গতিকে মই মছলা অলপমান দি দিলোঁ এতিয়া দি দিব আপোনালোকে লাইপাতখিনি আপোনালোকে কাটি দিব নালাগে এনেকৈ হাতেৰে মোহাৰি পেলাই দিলে হ'ল লাই শাকখিনি এনেকৈ যেতিয়া হাতেৰে মোহাৰি পেলাই দিব লাই শাকৰ গোন্ধটো ধুনীয়াকৈ ওলায় আৰু কাটি দিলে ইমানখিনি আপোনালোকে গোন্ধটো নাপাব গতিকে এনেকৈ মই যেনেকৈ মোহাৰি পেলাই দিছোঁ তেনেকৈ আপোনালোকে মোহাৰি দি দিব আৰু মোহাৰি দিয়াৰ পিছত মাংসখিনি অকণমান লাৰি দিব যাতে লাই শাক আৰু গাহৰি মাংসখিনি মিক্স হৈ যায় লাই শাকখিনি দিয়াৰ পিছত এতিয়া অকণমান সময়ৰ কাৰণে ঢাকি থৈ দিব আৰু এতিয়া চাওকচোন লাই শাকখিনিটো একেবাৰে নাইকিয়াই হৈ গৈছে আৰু ইমান ধুনীয়া হৈছে চাওক কালাৰটো আৰু মাংসখিনিৰ পৰা ইমান তেল ওলাইছে আৰু যিখিনি লাই শাক দিছিলোঁ লাই শাকখিনি কমি গৈছে একেবাৰে আৰু একেবাৰে শেষত আপোনালোকে ধনিয়া পাত কাটি দিব ধনিয়া পাত দিলে আঞ্জাৰ গোন্ধটো বহুত ধুনীয়া হয় গতিকে ময়ো দি দিলোঁ ধনিয়া পাত অকণমান কাটি পেলাই আৰু এতিয়া আমাৰ মাংসখিনি অলমষ্ট হৈছেই এতিয়া আমি অকণমান ঢাকনিৰে ঢাকি থৈ দিম ঢাকনিৰে থোৱাৰ পিছত খাব পৰা হৈ যাব এয়া আছিল গাহৰি মাংস আৰু লাই শাক আলু ভাজি আৰু এইফালে ভোল আঞ্জা আছিলে আৰু এয়া ৰাতিপুৱা বনাই থৈ দিয়া মাংস লোকেল মুৰ্গী তাৰপাছত ভাতৰ লগত এতিয়া খাম আৰু আপোনালোকক দেখুৱাই দিম কি কেনেকৈ কি হৈছে টেষ্টটো কেনেকুৱা আপোনালোকক দেখুৱাম আৰু আপোনালোকেও এনেকৈ বনাই চাবচোন খাই কেনেকুৱা লাগে চাব গাহৰি মাংসটো বহুত টেষ্টি আৰু লাই শাকটো যোনটো আছে এতিয়া লাই শাকৰ মানে টেষ্টটো গোন্ধটো ইমান ধুনীয়াকৈ আহিছে এনেকৈ বনাই খাবচোন কেনেকুৱা লাগে আপোনালোকে জনাব কমেণ্টত দেই বহুত ভাল আছে আৰু টেষ্টটো আৰু মাংসটো কেনেকুৱা লাগে খাই চাব বনাই পেলাই আৰু মোক কমেণ্টত জনাব যে কেনেকুৱা লাগিলে আপোনালোকৰ বনাই আৰু খাই পেলাই আৰু মই এতিয়া খাম আৰু আপোনালোকে অলপমান চাই থাকক আৰু মোৰ চেনেলটো লাইক কমেণ্ট শ্বেয়াৰ এণ্ড ছাবস্ক্ৰাইব কৰিবৰ কাৰণে একেবাৰে নপাহৰিব আৰু আপোনালোকে যদি ভাল পায় তেনেহ'লে এনেকৈ ভিডিঅ' মই আগলৈও বনাই থাকিম আজিলৈ বাই বাই